নিহাৰিকা, মোৰ এই জীৱন কাৰোবাক ভাল পোৱা বাবে যথেষ্ট নহয়। কোনোবাই ভাবে মোৰ সঁহাৰিৰ এটি মূল্যহীন উপহাৰ। মোৰ জীৱনৰ সাৰ্থকতা কিমান হয়তো কিছুমানে ভাবে সৰাপাতৰ দৰে যৌৱন চঞ্চলবিহীন আৱেগ আৰু মূল্যহীন এটা জীৱন। এখন বগা কাগজত লিখা আখৰবোৰ কাৰোবাৰ বাবে নীলা চিয়াঁহী হ'ব পাৰে, কিন্তু মোৰ বাবে চিয়াঁহীবোৰ তেজ আৰু বাক্যবোৰ প্ৰতিবাদী হয় মোৰ হেৰুৱা সুখৰ গান আৰু নোপোৱা দুখৰ কবিতা। তোমাক ক'লো সোঁৱৰাই নিদিবা মোৰ কবিতাৰ নিভাঁজ শুভ্ৰতা। নিহাৰ স্বপ্ননী।